মৰমৰ শিক্ষাৰ্থীসকল আজি তোমালোকৰ সৈতে স্বৰ্গদেউ চুহুংমুং অৰ্থাৎ অসমৰ ইতিহাসৰ স্বৰ্গদেউ চুহুংমুং নামৰ পাঠটিৰ কিছু কথা আলোচনা কৰিম তোমালোকে জানাই যে স্বৰ্গদেউ চুহুংমুং অসমৰ ইতিহাসৰ এটি গুৰুত্বপূৰ্ণ চৰিত্ৰ আছিল চুহুংমুঙৰ দিনৰ পৰা আহোমৰ ৰজাসকলক স্বৰ্গদেউ বোলা হৈছিল গতিকে তাৰ পৰাই তোমালোকে গুৰুত্বটো বুজি পাবা যে আহোমৰ ৰজাসকলক সেই চুহুংমুং ৰজাৰ দিনৰ পৰাহে স্বৰ্গদেউ বোলা হৈছিল এতিয়া আমি জানিব লাগিলে স্বৰ্গদেউ মানে কি স্বৰ্গদেউ মানে হ'ল স্বৰ্গৰ দেৱতা তাই ভাষাত ৰজাক চাওফা বুলি কোৱা হৈছিলে চাও মানে ৰজাক বা সন্মানীয় ব্যক্তি আৰু ফানে স্বৰ্গ আনহাতে আহোমসকলে নিজকে লেংডৰ অৰ্থাৎ স্বৰ্গৰ ৰজা ইন্দ্ৰৰ বংশধৰ বুলি ভাবিছিল আৰু তাৰ পৰাই তেওঁলোক স্বৰ্গদেউ হ'ল মুঠতে তোমালোকে মনত ৰাখিবা যে চুহুংমুঙৰ ৰাজত্বকালৰ পৰা ৰজাক স্বৰ্গদেউ বুলি কোৱা কোৱাও আৰম্ভ হ'ল চৈধ্যশ সাতানব্বৈ খ্ৰীষ্টাব্দত চুহুংমুঙে স্বৰ্গুৱা নগৰৰ শিঙৰীঘৰত উঠি ৰাজসিংহাসন আৰোহণ কৰিছিল আৰু তেওঁ তাতেই নিজৰ নামত মোহৰ মৰাইছিল ৰজা হৈ তেওঁ হিন্দুমতে নাম ল'লে স্বৰ্গনাৰায়ণ গতিকে আমি ইয়াৰ পৰা কি বুজিলোঁ যে এইজনা অৰ্থাৎ চুহুংমুং ৰজাৰ দিনৰ পৰা হিন্দু ধৰ্মৰ প্ৰভাৱ বাঢ়িবলৈ ধৰিলে এই চুহুংমুং এগৰাকীৰ প্ৰসিদ্ধ ৰজা আছিল চুহুংমুং শব্দটোৰ অৰ্থ কি জানানে চু মানে বাঘ আৰু হুং মানে হ'ল বিখ্যাত আৰু মুং মানে হ'ল দেহ অৰ্থাৎ বিখ্যাত দেশৰ বাঘ তেওঁ এই নামটোৰ কথা তেওঁ কামেৰে প্ৰমাণ কৰিছিল ৰজা হৈয়ে তেওঁ স্বৰ্গোৱাৰ পৰা আহোম ৰাজ্যৰ ৰাজধানী দিহিং নৈৰ পাৰৰ বকতালৈ তুলি নিছিল দিহিং নৈৰ পাৰলৈ ৰাজধানী তুলি আনিছিল কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলিও কোৱা হয় আকৌ কোনো কোনো ঐতিহাসিকৰ মতে ঐতিহাসিক মানে হ'ল ইতিহাসবিদ ইতিহাস বিশত বিশেষজ্ঞ ঐতিহাসিকৰ মতে আকৌ দিহিঙীয়া ফৈদৰ কোঁৱৰসকলৰ ভিতৰত তেওঁ আটাইতকৈ প্ৰসিদ্ধ আছিল কাৰণে তেওঁ দিহিঙীয়া ৰজা বুলি কোৱা হৈছিল দুই ধৰণৰ মতবাদ পোৱা যায় আৰু তোমালোকে সেই দুয়োটা মতবাদেই মনত ৰাখিবা চুহুংমুঙৰ দিনত দিহিং চাৰিং তিপাম আৰু তুংখুং এই চাৰিখনহে মেল আছিল আৰু সেই মেল চাৰিখনত তেওঁ নিজৰ চাৰিজন পুতেকক তলতীয়া শাসনকৰ্তা পাতিছিল আৰু তেতিয়াৰ পৰাই দিহিঙীয়া চাৰিঙীয়া টিপমীয়া আৰু টুংখুঙীয়া এই চাৰিটা কোঁৱৰ ফৈদৰ উৎপত্তি হ'ল আৰু ইয়াৰে চাৰিং আৰু টিপামৰ শাসনকৰ্তাজনক ৰজা উপাধি দিয়া হৈছিল চাৰিং ৰজাজনেই আছিল আহোম ৰাজসিংহাসনৰ ভাবি উত্তৰাধিকাৰী যে চুহুংমুঙৰ দিনত ৰাজকোঁৱৰসকলক ভৰণ পোষণৰ বাবে বেলেগ বেলেগ ঠাইত খাট পাম দিয়া হৈছিল আৰু সেই খাট পামবোৰক মেল বুলিও কোৱা হৈছিল সেই মেলবোৰৰ নাম কি আছিল জানানে চাৰিঙীয়া টিপমীয়া দিহিঙীয়া নামৰূপীয়া তুংখুঙীয়া চামগুৰীয়া এইবিলাক আৰু টিপমীয়া চাৰিঙীয়া আৰু নামৰূপীয়া মেলৰ গৰাকীক ৰজা বোলা হৈছিল তোমালোকে মেলকেইখনৰ নাম মনত ৰাখিবা দেই সিংহাসনৰ উত্তৰাধিকাৰী নিৰ্বাচন কৰিব লগা হ'লে প্ৰথমতে সেই তিনিওটা মেলৰ গৰাকীক জ্যেষ্ঠতা আৰু যোগ্যতা অনুসৰি নিৰ্বাচন কৰা হৈছিল চুহুমুঙৰ শাসনৰ আগলৈকে আহোম শাসন ব্যৱস্থাত বুঢ়াগোহাঁই আৰু বৰগোহাঁই নামৰ দুজন মন্ত্ৰীহে আছিল কিন্তু চুহুংমুঙে আৰু এটি মন্ত্ৰী পদবীৰ সৃষ্টি কৰিলে আৰু সেই মন্ত্ৰী পদবীটোৰ নাম দিলে বৰপাত্ৰগোহাঁই কনচেং নামৰ এজনক বৰপাত্ৰ গোহাঁই নিযুক্তিও দিলে চুহুংমুঙৰ দেউতাক আছিল ছুপিম্ফা তেওঁৰ ৰাজত্বকালতেই কাৰচেং নামৰ এজন নগা খুন্দৰাও খুন্দৰাও মানে খুন খুনবাও কি বুলি কোৱা হয় আৰু জানানে মুখিয়াল বুলিও কোৱা হয় আহোম ৰাজ্যলৈ কৰ সোধাবলৈ আহিছিল সেই সময়তে তেওঁ এক বিশেষ কথাত খং উঠি চুপিম ফাই তেওঁৰ চমুৱা কুঁৱৰী এগ এগৰাকীক কাৰচেঙৰ হাতত দি দিছিল আৰু কাৰচেঙে কুঁৱৰীগৰাকীক নগা ৰাজ্যলৈ লৈ গৈছিল সেই সময়ত আকৌ কুঁৱৰী সন্তান সম্ভৱা আছিল নগা খুন্দবাওৰ ঘৰতে কুঁৱৰীয়ে এটি পুত্ৰ সন্তান জন্ম দিলে আৰু সেই ল'ৰাটোৱেই হ'ল কনচেং অৰ্থাৎ এই কনচেঙৰ জন্ম বৃত্তান্ত সম্পৰ্কে এটা এই ধৰণৰ কাহিনী আছে নগাৰ ঘৰত ডাঙৰ দীঘল হোৱাৰ কাৰণে তেওঁক নগা কোঁৱৰ বুলিও কোৱা হৈছিল এতিয়া তোমালোকে জানিলা যে কনচেঙক নগা কোঁৱৰ বুলিও কোৱা হৈছিল কি কাৰণে কোৱা হৈছিলে যে নগাৰ ঘৰত জন্ম হোৱা নগাৰ ঘৰত ডাঙৰ দীঘল হোৱা কাৰণে আৰু সেই নগা কোঁৱৰে এদিন চুহুংমুঙৰ ৰাজসভাত কৰ সোধাবলৈ আহিছিল আৰু যেতিয়া চুহুংমুঙে সেই সু লক্ষণযুক্ত ল'ৰাটিক দেখিলে তেতিয়া স্বৰ্গদেৱে স্বৰ্গদেউ মানে মুগ্ধ হ'ল তেওঁক দেখি আৰু তেওঁৰ সকলোবোৰ আতি গুৰি ল'লে লৈ পেলাই তেওঁ বুঢ়াগোহাঁই বৰগোহাঁইৰ নিচিনাকৈ এটা পদবী সৃষ্টি কৰিলে এই যে ক'লোঁ বৰপাত্ৰ গোহাঁই পদবীৰ কথা আৰু কনচেঙক বা নগা কোঁৱৰক সেই বৰপাত্ৰ গোহাঁইৰ পদবীটো এই চুহুংমুং ৰজাই আৰু দুটা বিষয়া পদবীৰ সৃষ্টি কৰিছিল তাৰে এটা হ'ল শদিয়া খোৱা গোহাঁই আৰু দ্বিতীয়টো হ'ল মৰংগী খোৱা গোহাঁই চুতীয়া ৰাজ্য জয় কৰি শদিয়া খোৱা গোহাঁইক সেই অঞ্চলৰ চোৱা চিতাৰ দায়িত্ব অৰ্পণ কৰিছিল আৰু ফ্ৰাছেনমুং বৰগোহাঁই হ'ল প্ৰথম শদিয়া খোৱা গোহাঁই মনত ৰাখিবা প্ৰথম শদিয়া খোৱা গোহাঁই আছিলে ফ্ৰাছেংমুং বৰগোহাঁই তোমালোকে মূলা গাভৰুৰ নাম শুনিছা নহয় সেই মূলা গাভৰু ইতিহাসৰ এগৰাকী মহিয়সী নাৰী মূলা গাভৰু আছিল ফ্ৰাছেংমুং বৰগোহাঁইৰ পত্নী এতিয়া আমি আহিছোঁ চুতীয়া আৰু কছাৰী ৰাজ্য কেনেদৰে জয় কৰা হৈছিল চুহুংমুঙৰ দিনত চুতীয়াৰ ৰজা আছিল নীতিপাল বা চন্দ্ৰ নাৰায়ণ যুদ্ধ কৰি এওঁক আহোমে পৰাস্ত কৰে আৰু চুতীয়া ৰাজ্য নিজৰ দখললৈ আনে চুতীয়া ৰাজ্য দখল কৰাৰ পিছত চুহুংমুঙে বৰ ধুমধামেৰে ৰাজধানীত ৰিহবান উৎসৱ পালন কৰিলে ৰিষবান কি এটা উৎসৱৰ নাম সেই ৰিহবান উৎসৱত কোনো ৰজা যুদ্ধত জয়লাভ কৰাৰ পিছত পতা এটি উৎসৱ ৰিক মানে হ'ল আগৰ আকৌ আগৰ অৱস্থালৈ অহা আৰু খোৱান মানে হ'ল জীৱন অৰ্থাৎ ৰিহবান মানে অমংগলৰ পৰা হাত সাৰি পুনৰ আগৰ মংগলজনক অৱস্থালৈ ঘূৰি অহা ৰিহবান উৎসৱ কি পৰীক্ষাৰ প্ৰশ্ন কাকতত সঘনে দেখা এটা প্ৰশ্ন চুতীয়াসকলৰ দৰে কছাৰীসকলকো পৰাস্ত কৰি কছাৰীসকলৰ পৰা লাভ লাভ কৰা ধনশিৰি উপত্যকাৰ নামনি অঞ্চলটো চোৱা চিতা কৰিবৰ বাবে মৰম ঘি খোৱা গোহাঁই পদৰ সৃষ্টি কৰিছিল আহোমৰ লগত কছাৰীয়ে ৰণ কৰিবৰ বেলিকা আহোমৰ তুলনাত কছাৰীৰ সৈন্যবল কম থকা বাবে কছাৰীসকলক খুন খুৰাই যুদ্ধ নকৰি ডিমাপুৰলৈ পলাই গৈছিল সেইকাৰণে চুহুংমুঙে ডেটছুং নামৰ এজন কছাৰী ৰাজকোঁৱৰক কছাৰী ৰাজ্যৰ সিংহাসনত পহুৱালে আৰু কৰতলীয়া ৰজা পাতিলে তেতিয়াৰ পৰা কছাৰী ৰজা আহোমৰ থাপিত সাঞ্চিত হ'ল এতিয়া জানিব লাগিলে থাপিত সাঞ্চিত কি থাপিত সাঞ্চিত ৰজাৰ অৰ্থ হ'ল তলতীয়া শাসনকৰ্তা তাৰপিছত আমি জানিব লাগিব চুহুংমুঙৰ ৰাজত্বকালত বংগৰ মুছলমানসকলৰ অসম আক্ৰমণ চুহুংমুঙে তেওঁৰ ৰাজ্যৰ সীমা পূবৰ পৰা পশ্চিমলৈ বৃদ্ধি কৰিছিল আৰু সেই সময়তে বংগৰ মুছলমানসকলে পোন্ধৰশ সাতাইছ খ্ৰীষ্টাব্দত পোনপ্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিলে সেই মুছলমান অভিযানৰ সেনাপতিৰ নাম সঠিককৈ জনা নাযায় যদিও বুৰঞ্জিত তেওঁক বৰৰুজিৰ বুলি জনা যায় আহোম বাহিনীয়ে মুছলমানসকলক পৰাভূত কৰি খেদি পঠিয়ায় কিন্তু পুনৰ নতুন সেনাপতিলৈ আহোমৰ লগত তেওঁলোকে ৰণ কৰে সেইবাৰৰ সেনাপতি আছিল বিট মালিক আৰু বিট মালিকো শেষত পৰাস্ত হয় সেইবাৰ এইবাৰ আকৌ সেনাপতি হৈ আহে তুৰ্বক তেওঁৰ লগতে শদিয়া খোৱা গোহাঁই ফাচেংমু ৰণত পৰে তেতিয়া ঘৈণীয়েক মূলা গাভৰুৱে যুদ্ধৰ কোনো প্ৰশিক্ষণ নোহোৱাকৈয়ে তুৰ্বকৰ লগত যুদ্ধ কৰি মৃত্যুক আঁকোৱালি ল'লে পাছত কনচেং বৰপাত্ৰ গোহাঁইৰ হাতত তুৰ্বকৰ মৃত্যু ঘটিল তুৰ্বকৰ মূৰটো চুহুংমুঙৰ আদেশত চৰাইদেউ পাহাৰত পুতি থোৱা হ'ল মুছলমানৰ লগত হোৱা আহোমৰ প্ৰথম ৰণত স্বৰ্গদেউ চুহুংমুং সেইদৰে জয়ী হ'ল তুৰ্বকৰ লগত অহা ভালেমান মুছলমান সেনা আহোমৰ হাতত বন্দী হৈছিল আৰু তেওঁলোকক স্বৰ্গদেৱ অসমতে মাটি বাৰী দি সংস্থাপিত কৰিছিল স্বৰ্গদেৱে সেই লোকসকলক প্ৰথমতে হাতীৰ ঘাঁহ যোগোৱা কামৰ দায়িত্ব দিছিল কিন্তু তেওঁলোকে সেই কামত বিশেষ পাৰদৰ্শিতা দেখুৱাব নোৱাৰিলে আৰু তেতিয়া তেওঁলোকক খেতি বাতিৰ কাম কৰিবলৈ দিয়া হৈছিল কিন্তু তেওঁলোকে তাতো সফল হ'ব নোৱাৰিলে পিছলৈ তেওঁলোকে পিতলৰ লোতা কলহ চৰিয়া আদি গঢ়ি জীৱিকা নিৰ্বাহ কৰিছিল তেওঁলোকৰে সতি সন্ততিক পাছত মৰিয়া বুলি কোৱা হৈছিল গৌৰ দেশৰ পৰা আহিছিল কাৰণে তেওঁলোকক গৌৰীয়া বুলিও কোৱা মুছলমানসকলৰ পৰাই আহোমে পোন প্ৰথমবাৰৰ বাবে আগ্নেয় অস্ত্ৰ অৰ্থাৎ খাৰ বাৰুদৰ ব্যৱহাৰ শিকিছিল চুহুংমুঙে মণিপুৰৰ ৰজাৰ লগত মিত্ৰতা স্থাপন কৰি তিনিগৰাকী মণিপুৰী কন্যা গ্ৰহণ কৰিছিল ঠিক সেইদৰে কোঁচ ৰজা বিশ্বসিংহৰ লগতো তেওঁ সদ্ভাৱ স্থাপিত হৈছিল যুদ্ধ জয় কৰি ৰাজ্য বহলোৱাৰ বাহিৰেও চুহুংমুঙৰ ৰাজত্বকালত আৰু কিছুমান গুৰুত্বপূৰ্ণ ৰাজত্বকালৰ কিছুমান গুৰুত্বপূৰ্ণ দিশ আছে তেওঁৰ দিনতেই সৰ্বপ্ৰথমে মানুহ বিয়ল কৰাৰ প্ৰথা আৰম্ভ হয় অৰ্থাৎ মানুহ গণনা কৰা প্ৰথা স্বৰ্গদেউ চুহুংমুঙৰ দিনতেই আৰম্ভ হয় প্ৰজাৰ আৰ্থিক অৱস্থাৰ ওপৰতো তেওঁ তদন্ত আৰম্ভ কৰিছিল চুহুংমুঙৰ দিনতেই হিন্দুৰ শকাব্দমতে বছৰ গণনা কৰাৰ নিয়ম প্ৰৱৰ্তন হয় ইয়াৰ আগলৈকে চুকাফাৰ দিনৰ পৰা লাকলি অৰ্থাৎ আহোম অব্দমতে বছৰ গণনা কৰিছিল চুহুংমুঙৰ চুহুংমুঙেই ভূঞাসকলৰ পৰা গাত লোৱা বচোৱাল টঙালি তামোল খোৱা হাচিৰ ব্যৱহাৰ শিকি ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিল পোন্ধৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দত এইগৰাকী খ্যাতিসম্পন্ন ৰজাৰ মৃত্যু ঘটিছিল বহুতো ঐতিহাসিকে আকৌ এইগৰাকী স্বৰ্গদেউ আহোমৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি ক'ব বিচাৰে যি কি নহওক এই কথা নিশ্চিত যে চুহুংমুঙৰ ৰাজত্বকাল অসমৰ ইতিহাসৰ এটা অতি উল্লেখযোগ্য অধ্যায় তোমালকে নিশ্চয় বুজি পালা কথাখিনি ধন্যবাদ